সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ 10 মিনিটতে বনাব পৰা আটাৰ লাডুৰ এটা ৰেচিপি লৈ আহিছোঁ এই লাডুবিধ খাবলৈ বহুত সোৱাদ লগা হয় আৰু সহজতে বনাব পৰা যায় যদি আমাৰ কেতিয়াবা লাডু খাবলৈ মন যায় আৰু সহজতে বনাবলৈ বিচৰা হয় বা কম সময়তে বনাবলৈ বিচৰা হয় তেনেহলে এই লাডুবিধ বনাই খাই চাব পৰা যায় গতিকে বলকচোন আমি এতিয়া ৰেচিপিটোলৈ আগবাঢ়ো আটাৰ লাডু বনাবলৈ মই গেছত লো ফ্লেমত এটা সসপেন বহাই দিছো আৰু ইয়াত দিম এতিয়া 1.5 কাপ পানী ইয়াত 1.5 কাপ পানী দিলো এতিয়া ইয়াত গুড় লৈছো গুড়খিনি মিহি মিহিকৈ কাটি পানীখিনি তেতিয়া দি দিম মিঠা যিমান খাব বিচৰা হয় সেই অনুসৰি গুড়টো ললে হয় বা হালুৱা যিমান বনাম বুলি বিচৰা হয় সেই অনুসৰি গুড়টো ললে হয় মই ইমানখিনি গুড় এতিয়া পানীত দি দিছো আৰু এইখিনি এতিয়া মিডিয়াম ফ্লেমত মই ভালকৈ উতল আহিবলৈ দিম আৰু উতল আহিছে আৰু অকণমান ডাঠ হ'লে এইখিনি নমাব পৰা যাব আৰু গুড়ৰ পানীখিনি লাহে লাহে ডাঠ হৈ আহিছে এইখিনি এতিয়া মই গেছ অফ কৰি দিম আৰু বেলেগকৈ এটা বাচনত বাকি ৰাখিম মই ষ্টিলৰ মগ এটাত এই গুড়ৰ পানীখিনি বাকি ৰাখিছোঁ এতিয়া একেটা বাচনে পুনৰ ধুই আকৌ গেছত বহাই দিছোঁ এতিয়া লো ফ্লেমত মই ঘিউ দিছোঁ গৰুৰ ঘিউ দিছোঁ প্ৰথমতে 1.5 চামুচ ঘিউ মই দি লৈছোঁ এতিয়া ঘিউখিনি গলাই ল'ম ঘিউখিনি এতিয়া সম্পূৰ্ণকৈ গলাই ল'ম আৰু ঘিউখিনি গলি গৈছে এতিয়া ইয়াত আটা দি দিম মই 1 কাপ আটা ব্যৱহাৰ কৰি লাডু বনাম পৰিমাণটো নিজৰ হিচাপত ল'লেই হ'ল 1 কাপ আটা দি দিলোঁ ঘিউখিনিতে এতিয়া একেবাৰে লো ফ্লেমত এই আটাখিনি ভাজি থাকিব লাগিব যেতিয়ালৈকে অলপ গোল্ডেন ব্ৰাউন হৈ নাহে তেতিয়ালৈকে ভাজি থাকিম আৰু অলপ ঘনাই লৰাই থাকিব লাগিব লো ফ্লেমতে ভাজি আছোঁ আৰু অকণমান ঘিউ পৰিমাণটো কম যেন লাগিলে সেইকাৰণে পুনৰ আধা চামুচ ঘিউ মই যোগ কৰি দিলোঁ এটা পুনৰ ভাজি থাকিম আৰু অলপ সময় ভজাৰ পিছতে কেইটামান খিচমিচ ধুই পেলাই মই দি দিছোঁ এটা পুনৰ ভাজি থাকিম যিহেতু গোল্ডেন ব্ৰাউন ৰংটো অহা নাই আটাখিনিৰ গতিকে আৰু 3-4 মিনিটমান সময় ভাজিব লাগিব আৰু দেখিছে অলপ অলপ গোল্ডেন ব্ৰাউন হৈ আহিল আটাখিনি এতিয়া ইয়াত যিখিনি গুড়ৰ পানী গলাই ৰাখিছিলোঁ সেইখিনি ইয়াত অলপ অলপকৈ এটা যোগ কৰি দিম অলপ যোগ কৰি দিলোঁ পুনৰ আকৌ লৰাই দিছোঁ মন কৰিব লাগিব গুড়ৰ পানীখিনি দিওঁতেও যাতে ফ্লেমটো লোতে ৰাখোঁ এতিয়া আৰু বেছি ঘনাই লৰাব লাগিব আৰু বাকী থকা গুড়ৰ পানীখিনিও দি দিছোঁ গুড়ৰ সলনি চেনিও ব্যৱহাৰ কৰিব পৰা যাব কিন্তু গুড় দিলে গুড়ৰ ফ্লেভাৰটো আহে যিহেতু খাবলৈ অলপ বেছিকৈ ভাল হয় এতিয়া মগটোত পুনৰ অকণমান পানী দি পেলাই আকৌ আটাখিনি দি দিছোঁ এতিয়া এইখিনি অকণমান হাই ফ্লেমত মানে মিডিয়াম ফ্লেমত পুনৰ ঘনাই ঘনাই লৰাই থাকিব লাগিব যেতিয়ালৈকে আটাখিনি বাচনটোৰ পৰা এৰাই নাহে ধুনীয়াকৈ তেতিয়ালৈকে এইখিনি ভাজি থাকিম দেখিছে বাচনটোৰ পৰা ধুনীয়াকৈ এৰাই আহিছে এতিয়া পুনৰ ইয়াত আধা চামুচ ঘিউ যোগ কৰি দিছোঁ এনেকুৱা সময়ত ঘিউটো দিলে খুব ধুনীয়াকৈ ঘিউৰ গোন্ধটো ওলাই আহে সেইকাৰণে আৰু অকণমান ঘিউ মই যোগ কৰি দি পুনৰ ভালকৈ লৰাই দিছোঁ এতিয়া কিন্তু ফ্লেমটো লো ফ্লেমত ৰাখিছোঁ যেতিয়া বাচনটোৰ পৰা আটাখিনি এৰাই আহে তেতিয়াই ফ্লেমটো কমাই দিব লাগিব এতিয়া ভালকৈ ঘিউখিনি মিহলাই দিলোঁ আৰু খুব কম সময়তে বনাব পাৰি আৰু বনাবলৈ কষ্টও নহয় ধুনীয়াকৈ আটাখিনি বাচনটোৰ পৰা এৰাই আহিলে
গতিকে এতিয়া লাডু বনাবৰ জোখেৰে এইখিনি হৈ গ'ল। মই এতিয়া গেছ অফ কৰি দিম। আৰু এয়া অলপ ঠাণ্ডা কৰি লৈছোঁ গেছৰ পৰা নমাই। এয়া অলপ হাতেৰে চুব পৰা ঠাণ্ডা হোৱাত এতিয়া লৈ লৈছোঁ এই আটাখিনি। এতিয়া এই ধৰণেৰে লাডু বনাই যাম। আৰু ঘিউ পৰিমাণটো যিহেতু দিয়াই থাকে অলপ বেছিকৈ, সেইকাৰণে হাতত ঘিউ লগাই ল'ব নালাগে। খালি আটাখিনি লৈ পেলাই লাডু বনাই গ'লেই হ'ল। এয়া প্ৰথমটো লাডু বনাই হৈছে, খুব ধুনীয়াকৈ এয়া বান্ধ খাই গৈছে লাডুটো। লাডুটো বনায়ো ভাল লাগে, একেবাৰে সহজতে বনাব পাৰি। এয়া খুব ধুনীয়াকৈ প্ৰথমটো লাডু বনাই হৈ গ'ল। এতিয়া 2 নম্বৰ লাডুটো বনাবলৈ লৈছোঁ। হাতত লাগিও নধৰে, খুব ধুনীয়াকৈ লাডুটো বান্ধ খাই যায়। এয়া সমান জোখেৰে আৰু অলপ আটা লৈ দ্বিতীয়টো লাডু বনাই আছোঁ। কেতিয়াবা আলহী আহিলেও তৎক্ষণাত এই লাডুটো বনাই খুৱাব পৰা যায়। এয়া 2 নম্বৰ লাডুটো ধুনীয়াকৈ বনাই হৈ গ'ল। কিমান ধুনীয়াকৈ গোল হৈছে দেখিছেনে? এতিয়া একেধৰণে আমি আটাইকেইটা লাডু বনাই ল'ম সমান জোখেৰে। আৰু একেই পদ্ধতিৰে আটাৰ হালোৱাও বনাব পাৰি। যেতিয়া আমি গেছ অফ কৰিছিলোঁ সেই তেনেকেই ৰাখি দিলে আটাৰ হালোৱাও হৈ যায়। আৰু এয়া একেবাৰে শেষৰ লাডুটো বনাইছোঁ। এয়া খুব কম সময়তে দেখিছেনে কিমানটা লাডু হৈ গ'ল। এয়া একেবাৰে শেষৰ লাডুটো বনাবলৈ লৈছোঁ। আৰু এয়া আটাইকেইটা লাডু বনাই হৈ গ'ল। আৰু এয়া অলপ লৈছোঁ এয়া ভজা বাদাম সৰু সৰুকৈ টুকুৰা কৰি কাটি লাডুকেইটাৰ ওপৰত দি দিছোঁ। দেখিবলৈও ভাল হ'ব আৰু খাবলৈও ভাল হ'ব। এইটো অপশ্যনেল হয়, নিদিলেও কোনো কথা নাই। মই ভাল হ'বৰ কাৰণে এয়া ভজা বাদাম অলপ সৰু সৰু টুকুৰাকৈ কাটি এয়া লগাই দিছোঁ লাডুকেইটাৰ ওপৰত। আৰু যেতিয়া আটাখিনি ভাজি থকা হয় সেই সময়তো বাদাম দি দিব পাৰি সৰু সৰু টুকুৰাকৈ কাটি পেলাই। মই এতিয়া লগাই দিছোঁ, কিন্তু বিচাৰিলে তেতিয়াও দিব পৰা যায়। এয়া বাদামখিনি লগাই দি হৈ গ'ল। আৰু এয়া আমাৰ আটাৰ লাডু খাবলৈ ৰেডি হৈ গ'ল। কিমান ধুনীয়া হৈছে নহয়নে লাডুকেইটা? গতিকে এই ধৰণেৰে খুব কম সময়তে আৰু কম বস্তুৰে খুব ধুনীয়াকৈ আটাৰ লাডু বনাই খাই চাব পাৰি। গতিকে আপোনালোকে যদি বিচাৰে সহজতে লাডু বনাই খাবলৈ, তেনেহ'লে এই পদ্ধতিৰে আটাৰ লাডু বনাই খাই চাব পাৰে। গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে। যদি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।